নমস্কার বন্ধুসকল, ওলগ্রাম ইউটিউব চ্যানেল। বন্ধুসকল, স্বাস্থ্য বিভাগৰ ফলত 571টা ভেকেন্সি মুকলি হৈছিল। অসম চৰকাৰৰ গেট্ৰী গেটপুৰ ভেকেন্সি মুকলি হৈছিল স্বাস্থ্য বিভাগৰ ফলৰ পৰা। আপোনালোকে এতিয়ালৈকে যদি এপ্লাই কৰা কৰে দিয়ক। বন্ধুসকল, অহা আজি হৈছে 13 জুলাই তাৰিখ বন্ধুসকল, আৰু 14 জুলাই তাৰিখ লাষ্ট ডেট বন্ধুসকল। 14 জুলাই তাৰিখ অহাকালি লাষ্ট ডেট বন্ধুসকল, আজি হৈছে 13 জুলাই বন্ধুসকল। আজিৰ দিনটোতো সময় আছে, আপোনালোকে আজিৰ দিনটোতে লাষ্ট সময়, কালিও সাধাৰণতে এপ্লাই কৰিব পাৰিব, কিন্তু আজি আৰু কালিৰ দিনটোতে আছে, কিন্তু কালি সাধাৰণতে সন্ধিয়া সময়ত কিন্তু পাৰ হৈ যাব ডেটটো। আপোনালোকে যদি এপ্লাই অনলাইন কৰা নাই, আপোনালোকে কৰি লওক। বন্ধুসকল, অন্তিম তারিখ ইতিমধ্যে আহি গৈছে আপোনালোকৰ, আৰু আপোনালোকৰ হেলথৰ ফালৰ পৰা নতুন ভেকেন্সি মুকলি হৈছিল। আপোনালোকে গম পাইছে, মই ইয়াৰ আগতে দুটা বিষয় ভিডিঅ' দিছোঁ, মোটামুটি এসপ্তাহ আগতে এপ্লাই লিংক একটিভ কৰি দিয়াৰ লগে লগে। আপোনালোকে বহুতে এপ্লাই অনলাইন কৰা নাই, বহুতে ভৱিষ্যতে এপ্লাই অনলাইন কৰিম, সময় আছে, মাজত সময় আছে, কিন্তু বহুতে এপ্লাই অনলাইন কৰিব পৰা নাই। তেওঁলোকে আপোনালোকে এপ্লাই অনলাইন কৰি লওক, আজিৰ দিনতে যেনে তেনে এপ্লাই অনলাইন কৰি লওক। বন্ধুসকল, প্ৰতিটো আপডেট যাতে জব ৰিলেটেড মোৰ লেটেষ্ট লেটেষ্ট আপডেট যাতে দিব পাৰোঁ, আপোনালোকে যাতে প্ৰতিটো আপডেট দায়িত্ব আকাৰে আপোনালোকক দিব পাৰোঁ, সকলোৱে যাতে ছাপোৰ্ট কৰে, সেই হ'বই চেনেলটো সাবস্ক্রাইব করে দিবার। যখন প্রথমবার ভিজিট করেছে চ্যানেলটো, সাবস্ক্রাইব করে দিবা। সকল হাত জোর কমছে যখন সাবস্ক্রাইব করেছে, মোর ফলপরা তেলক কোন কোন ধন্যবাদ। অতি সোনকালে যাতে 20,000 সাবস্ক্রাইব কমপ্লিট করে দিয়ে সকল ওসরত মই অনুরোধ জানাইছো। বন্ধু অকল, ইতিমধ্যে আপনাদের হেলথের ফলপরা 571টা পদ মুকলি হয়েছিল। এই 571টা পদ মুকলি হওয়ার আপনাদের লাস্ট ডেট হয়েছে অহাকালি। বন্ধু অকল, এডুকেশন কোয়ালিফিকেশন সায়েন্স স্ট্রিমের 12 পাস লো অ্যাপ্লাই করব, বিএ পাস, ডিপ্লোমা নার্সিং, তারপর আপনাদের যাব আসতে এএনএম জিএনএম, তারপর আপোনালোকৰ এপ্লাই অনলাইন কৰিব পাৰিব। দেন ডি ফাৰ্ম, বি ফাৰ্ম, যি কল ল'ৰা ছোৱালীয়ে কৰিছে তেওঁলোকে এপ্লাই অনলাইন কৰিব পাৰিব। আৰু 12 পাছৰ ছায়েন্স ষ্ট্ৰীমৰ পৰা আপোনালোকৰ হাততে কেমিষ্ট্ৰি, বায়'লজি হাততে, মেথছ হাততে, যিবোৰ আছে তেওঁলোকৰ হাততে, এপ্লাই ফিজিক্স আছে, তেওঁলোকে এপ্লাই অনলাইন কৰিব পাৰিব। বন্ধুসকল, অকলে এপ্লাই অনলাইন কৰক, অহাকালি লাষ্ট ডেট। বন্ধুসকল, স্বাস্থ্য বিভাগৰ ফলত নতুন ভেকেঞ্চি মুকলি হৈছিল, 571টা পদ মুকলি হৈছিল, আৰু আপোনালোকৰ 22,740টা ভেকেঞ্চি অসম চৰকাৰ মুকলি হ'ব জুলাই আগষ্ট মাহতে। এপ্লাই ষ্টাৰ্ট হ'ব অতি সোনকালে। আপোনালোকৰ সেই পদসমূহৰ আপোনালোকৰ সাধাৰণতে ই হ'ব, আপোনালোকৰ হাততে প্ৰথমৰ আপোনালোকৰ এপ্লাই ষ্টাৰ্ট হ'ব, তাততো স্বাস্থ্য বিভাগৰ ভেকেঞ্চি থাকিব। কিন্তু 571টা পদ আপোনালোকে বহুত লছিল, এপ্লাই কৰা নাই। আপোনালোকে এপ্লাই অনলাইন যদি কৰাৰ ইচ্ছু আছে, আপোনালোকে এপ্লাই অনলাইন কৰি লওক। ভিডিঅ'টো অনুগ্ৰহ শ্বেয়াৰ কৰি দিব যাতে সকলোৱে গম পায়, কাৰণ অহাকালি লাষ্ট ডেট, সেইবাবে সকলোকে শ্বেয়াৰ কৰিবলৈ।